Hey guys, welcome back to my YouTube channel. Here is the Pusha with you with a new video. So guys, আজি আমি যাই আছো এখন গাঁৱত মানে অলপ পাৰ্টি কৰিম, এনজয় কৰিম মোৰ ফ্ৰেণ্ড বিলাকৰ লগত। সো তাতে যাম, যাইলে আপোনাক এটা waterfall দেখাম, মানে যদি যাব দিয়ে, মানে বেসিক্যালি তাতে হাতী ওলাই থাকে, মানে গাঁওখনৰ ওচৰতে ৰাণীৰ ওচৰত satargaon বুলি নাম আছে। বেসিক্যালি ফাৰ্স্ট টাইম যাই আছো আৰু মোৰ ফ্ৰেণ্ড বিলাকো যাব তাতে, একেলগে যাম, পাৰ্টি কৰিম, এনজয় কৰিম আৰু আপোনাক একদম মজা একদম হিলাই দিয়াৰ ব্লগ এটা দিব চেষ্টা কৰিম। আৰু আপোনালোকে ভাবে এখন গাঁও বহুত ভাল হয় আৰু বহুত ভাল লাগে যায়। সো বলকচোন ভিডিওটো চাই থাকক এণ্ডলৈ আৰু বলক ভিডিওটো আৰম্ভ কৰোঁ। দেখা হয়েছে 7 কিলোমিটার satargaon আৰু আমি যাই আছো মোৰ আছে গগন ভাই মনোজিত ভাই। সো আমি যাই আছো এতিয়া ৰাস্তা মানে বহুত ভাল পৰিবেশ, আপোনালোকে আহিব পাৰে, এতে ফটো উঠিব বহুত ভাল, আপোনাক দেখাম আৰু আগত বহুত ভাল ভাল জায়গা আছে, আপোনাক একদম ভিডিওটো এণ্ডলৈ যাই থাকিব, চাই থাকিব একদম। মজা পৰিবেশ আৰু আপোনালোকে আহক একবাৰ satargaon চাই থাকক না। আজি কখন কেনে লাগছে একদম মজাকে আপোনাৰ আজি waterfall এটা দেখাই আছো, আপোনাৰ চাই থাকক একদম। আগত এটা ওপৰ আপ আছে, আপটো চকচোন কেনে লাগে। ৰখি ললো, মানে বন্ধৰ বোলে চুচু লাগিছে, এই কৰি আছে এইবিলাক বাদ দিয়ক। কৰ মানে কি হ'ল, আপোনালোকে জাগাটো চাই মানে বহুত ভাল লাগিছে, আপোনালোকে আহিব পাৰে এতে। মানে মিনি শ্বিলং বুলি নামটো দিলো আৰু, মিনি শ্বিলং satargaon মানে এখন গাঁও আছে, বিশেষ মানে বেছি মানুহ নাই আৰু গগন ভাই এতে থাকে আৰু। চ' গগন ভাই সোধো, বহুত ৰখিলো আৰু আমাৰ ড্ৰাইভাৰৰো মোটা হৈ গ'ল, তো আমি যাই আছো আগলৈ আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো। ৰাস্তা আছে, ইফালে গ'লে satargaon পায়, আমি satargaon নাযাওঁ, এতিয়া আমি যাম waterfallটোৰ ওচৰত, মানে য'ত আমি পিকনিকটো বা এনে আৰু খানা এটা খাম আৰু ইফালে যাম। আৰু আপোনালোকে যদি গুৱাহাটীৰ পৰা ইফালে আহি পেলাই আপোনালোকে ইফালে যাব পাৰে satargaon, আৰু এই সিফালে যাম, আমি মানে waterfallটো দেখি যাম আৰু চাঙলৈ চাই থাকক ৰাস্তাটো কেনেকুৱা পৰিৱেশটো আপোনাক দেখাওঁ। আৰু যাই আছোঁ waterfallলৈ আৰু গগন ভাই আছে পিছত বনো, আৰু ই স্কুটি লৈ আহিছে আৰু বুলি আহ বুলি আহিব নোৱাৰে। এই ৰ'ব আপোনাক এটা বম বস্তু দেখি আছোঁ, মই কৈছিলোঁ না এটা হাতী আছে, এই হাতীৰ গু যেতিয়া আজি অলপমান নালাগে, আজি আমি আহিছোঁ, আজি অলপ নালাগে, আমি যাৰ পিছত ওলালে অলপ আৰু। এতিয়া আপোনাক একদম মানে মজা প্লেচ এটা দেখাই আছোঁ, চাওকচোন কেনে লাগে। ভাই ক'লে নামটো বোলে theopani waterfallটোৰ নামটো, যোনটোত আমি যাই আছোঁ। আৰু পিকটো দেখাই একবাৰ আপোনালোকক, ঠিক আছে। চ' গাইছ হ'ব, আপোনালোকক পিকটো দেখাইছোঁ, চাওক না, ভিউ চাওক কি মজা ভিউ। গুৱাহাটীৰ ওচৰতে এটা waterfall আছে, এইটোৱে theopani, মানে এয়াৰপৰ্টৰ ওচৰত আহিব লাগে, ৰাণী satargaon, তাতে আহিলে আপোনাৰ এইটো waterfall মানে আহিব পাৰিব। চাওক এইখন পিকখন, মানে আমি ইয়াতে যাই আছোঁ, বহুত এপিক জেগা হয়, গগন ভাই গৈ যাই থাকে ন, এতিয়া আপোনালোকক লৈ যাই আছোঁ মই বহুত ৰিক্সত। তাতে satargaonখন আছে আৰু আমি এতিয়া চিধা যাই আছোঁ waterfallৰ ওচৰত, আৰু বুলিব লাগিব 2 কিলোমিটাৰ বুলি ইয়াৰ পৰা। মানুহবিলাকো আহিছে, বহুত খুব মানুহ আহিছে আজি আমি কাৰণে, চ' একো নহয়। চ' বলক, চ' এতিয়া আমাৰ ড্ৰাইভাৰ ৰেডি হৈ আছে। হনুমান জ্ঞান লগাবি, মানে হনুমান ৰেষ্ট লগাবি, জ্ঞান নাই বাইকৰ স্কুটি দে লগো, এই পানী দি যাম, এই চক মানুহ হনুমান ৰেষ্ট লগাবি, জ্ঞান নাই।
এই বনোৱা আহিছে ষ্টাৰ্ট দিছে 2 3 গো এই গেল পাৰিছে ৰাইডাৰ না এই দাদাও যাইছে এতিয়া আইছো মানে আমি আৰু ৰাস্তা দিয়ে যাব লাগিব ৰাস্তা দিয়ে যাওঁ এই জাপ মাৰিলোঁ আৰু এই গগন ভাই যাই আছে সৰু মানে দলং না কি মই যাওঁ ৰকচোন ৰ চ' এতিয়া আমি এই এখানেদি যাম পঢ়বা পাৰোঁ দে যদি ভিজাই আহিলোঁ মানে দলঙে দে মানুহ আৰু পানী দি আহিলোঁ কি বোলে নিভিজিলা ত' এতিয়া যাম স্কুটিত বহি যাম আৰু বুলিব নোৱাৰোঁ ইমান দূৰ 2 কিলোমিটাৰ কোনে যাব এনে বহি যাম আৰু স্কুটিত আমিতো বহুত ভিতৰে আহি পালোঁ আৰু বোলে দূৰ আছে চোৱক না জেগা চাই পেলাই একদম মজা জেগা আৰু যাই থাকিম আগলৈ আজি এই ডাঙৰ ডাঙৰ গছবিলাক আছে বহুত ভাল জেগা দিয়ে আজি বহুত ভাল লাগিছে চানডেত আকৌ আজি আৰু আহিছোঁ বহুত ভাল জেগা এপিক জেগাত আহিছোঁ আজি পানী দি নখচিলোঁ এবাৰ এতিয়া আৰু ই আৰু হনুমান জ্ঞান নহয় ৰেচ লগাই আহিলে আৰু পানী দি বেয়া ৰাইডাৰ বেটৰ চ' আমি যাম আৰু আগত এতিয়া আৰু বহিব লাগিব আৰু বহুত দূৰ আছে বোলে আৰু 1 কিলোমিটাৰমান আৰু হনুমান ৰেচ দিব লাগিব আৰু নহ'ব কি ঠাণ্ডা পানী দেই মম ঠাণ্ডা পানী দেই এতিয়া আমি যাম ৱাটাৰফল আৰু ঠাণ্ডা বোলে চ' আপোনাৰ দেখাব চেষ্টা কৰিছে হাতী ওলায় কিন্তু আজি নোলায় আজি 100% গেৰাণ্টি আজি নোলায় আৰু এটা বেলেগ টাইপৰ মানে গোল্ডেন মাংগুৰ নে কিবা এটা বান্দৰ আছে তাতে ওচৰত আপোনালোকক দেখাম যদি পাওঁ নকবি আকৌ দেখা পাইছে জংলী মুখ মানে বাফেল্ড ভয় লাগিছে বহুত ভয় লাগি আহি আছে মানে ই ৰঙা কালাৰৰ লৈ আহিলা না মাল খান সেইকাৰণে বহুত ভয় লাগিছে খেদে ৰঙা দেখিলে ৰঙা পিন্ধি আহিছা আকৌ মই ৰেডে পিন্ধি আহিছোঁ আজি মানে কি হয় নাজানো আপোনাক ভিডিঅ'টো দিম কিন্তু একদম ৱাটাৰফলটোৰ ওচৰত যাই পেলাই দিম আৰু হয়তো মানে ব্লু চাৰ্ট আহি গ'ল মোৰ তাতে তো এতিয়া আমি ইয়াতে স্কুটিখন থ'ব লাগিব আৰু ইয়াৰ পৰা বুলি যাব লাগিব আৰু আগৰ ফালে নিব নোৱাৰি মানে বহুত বোকা আছে বেচাৰা মানে ৰাইডাৰ এতিয়া সেই যাব বুলিব লাগিব চ' বলকচোন ভিডিঅ'টো মানে আজি মানে ভয় লাগিছে দিয়কচোন ইমান দূৰ আহিছোঁ তাকো বুলি এই ভাড়া আছিল মালটো পালোঁ একদম তাজা বেছি টাইম হোৱা নাই মানে আহিছে চাগে এলিফেণ্ট এই ভগৱান আজি নাপালে হ'ল আৰু এলিফেণ্ট নাপালে হ'ল বেলেগ একো নাই আমি যাম আপোনালোক ইমান দূৰৰ কষ্ট কৰি দেখাব আহিছোঁ আজি একদম মজাকৈ দেখাবি তই বলক যাই থাকক একদম মোৰ লগত থাকিব আজি একদম এডভেঞ্চাৰাছ জেগা আৰু আগত কিবা হৈছে শুনকচোন আপোনালোকে দেখা পাইছে কিবা নম্বৰ লিখা আছে কিবা A11 মানে বহুত দূৰ আহিলোঁ আৰু আমি ঘৰৰ পৰাতো বহুত দূৰ আৰু কি লেখা আছে আপোনাক ক'ব পাৰে নেকি এইবিলাক নাম্বাৰছবিলাক বা কি হয় সেইকাৰণে এতিয়া আমি আগলৈ যাম আৰু বহুত দূৰ আছে বোলে চ' গগন ভাই ক'ত যাই আছে গগন হয় আৰু বহুত টাইম লাগিব চ' গাইছ বলক সিহঁতে অলপ চাই থাকিব যে এডভেঞ্চাৰাছ ভিডিঅ' হয় মানে জংঘলৰ বহুত ভিতৰত আহিছোঁ ৱাটাৰফলটো বিচাৰি থিয়া পানী চ' সাতাৰগাঁৱৰ পৰা আৰু সেই 7 বা 8 কিলোমিটাৰ হয় থিয়া পানী লৈ আৰু কিমান দূৰ হয় চ' যাওঁ পিছফালে বন ভাই আছে মাছ চাছ মাৰিছে কৰোণা খতম হৈছে সেইবোলে সি মাছখন কিবা মাৰিছে মই নাজানো আৰু এতিয়া যাই থাকিম চাই থাকক মাছে খোল দিলা লাইটতে ফাইনেলি এইটো ৱাটাৰফল তাতে আছে থিয়া পানী পাই গ'লোঁ আৰু আমাৰ ডেষ্টিনেশ্যন ইয়াতে খতম নহয় আপোনাক দেখাম আৰু আগত যায় থিয়া পানী এইটো আপোনাক দেখা পাইছে চাগে সেইটো এটা ৱাটাৰফল হয় আমি তাতে যাম কিবা কিবি খাম আপোনাক দেখাম পূৰা গৰমৰ মাজে মাজে আপোনাক দেখালোঁ থিয়া পানী আৰু আগলৈ যাম আৰু আপোনাক দেখাইছে বহুত ফৰ্চত পানীটো আহি আছে আৰু মজা লাগিছে আজি বহুত ভাল লাগিছে যে ইমান দূৰ আহিলোঁ আৰু ডেষ্টিনেশ্যন পাই গ'লোঁ আমাৰ থিয়া পানী আৰু এতিয়া আপোনাক দেখাম চিনেমেটিক ভিউ দিম আৰু আমি তলত কিবা মানে কিবা কিবি খাওঁ আৰু আপোনাক দেখাই থাকিম তো আপোনাৰ চাই থাকক একদম মজা কৰি ভিডিঅ'টো লাষ্টলৈ
ফাইনেলি পানী আৰু চব ভিজি গ'ল। অ' মাই গড, পইচা ভিজা উঠি ৰ'বা আহি আছোঁ। গা ধুই আহিলোঁ আৰু এতিয়া আমি খানা বনাম। গগন ভাই পূৰা ৰেডি হৈ আছে আৰু আপোনাৰ চাইডত কি বনাওঁ আৰু বেছি ভাগ নহয়, খালি স্মক চিকেন বা স্মক পপটো বনাই ল'ম। তো সেইটোৱে হ'ব আৰু ৱাটাৰফলটোত একবাৰ আহিব আৰু বহুত ঠাণ্ডা লাগিছে। তো আপোনাৰ ভিডিঅ'টো একদম এণ্ডলৈ চাই থাকিব। আমি এতিয়া গাহৰি খাই আছোঁ আৰু পূৰা হ'ল আৰু অলপ পিছতে মানে কিবা কৰিম আৰু আপোনাৰ খাব, তাৰপিছত ভিডিঅ'টো এণ্ড হ'ব আৰু আজিৰ ভিডিঅ'টো এতিয়া এণ্ড কৰিম আৰু আপোনাৰ লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব। ये मैं हूँ, ये गगन है, ये बंजित है और हम लोग इधर पार्टी कर रहा है। আমি পাৰ্টি কৰিলোঁ আৰু আমি এতিয়া ভিডিঅ'টো এতিয়া এণ্ড কৰোঁ আৰু লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব।